নমস্কাৰ মই পৰাগ জ্যোতিষখন এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ টাইমিটৰ দৰ্শকসকললৈ। অন্ধ্ৰপ্ৰদেশৰ পৰা অসমলৈ ৰাজ্যৰ সাতজনীয়া এটা যুৱকৰ দল আৰু বাহন নাপায় চাইকেল ক্ৰয় কৰি অসমলৈ যাত্ৰা অব্যাহত ৰাখিছে এই যুৱকৰ দলটোৱে। আমি জনাইছোঁ এই খবৰটো টাইমিটৰ দৰ্শকসকলক, ৰাজ্যলৈ চাইকেলেৰে সাতজনীয়া এটা যুৱকৰ দল আৰু অন্ধ্ৰপ্ৰদেশৰ পৰা অসমলৈ যাত্ৰা অব্যাহত ৰাখিছে এই যুৱকৰ দলটোৱে। বহিৰাজ্যত উপাৰ্জন কৰা ধন খৰচ কৰি ৰাখিবৰ বাবে ক্ৰয় কৰিছে চাইকেল আৰু ক্ৰয় কৰিছে একোখনকৈ চাইকেল। ক্ৰয় কৰা চাইকেলেৰে ইতিমধ্যে অসম অভিমুখে আহিছে যুৱকৰ দলটোৱে। আমি জনাই আছোঁ অন্ধ্ৰপ্ৰদেশৰ পৰা চাইকেলেৰে অসমলৈ সাতজনীয়া এটা যুৱকৰ দল, অন্ধ্ৰপ্ৰদেশৰ পৰা অসমলৈ যাত্ৰা অব্যাহত ৰাখিছে অসমৰ যুৱকৰ এই দলটোৱে। আমি দৃশ্যাংশ দেখুৱাইছোঁ আৰু অন্ধ্ৰপ্ৰদেশত কৰ্মৰত আছিল এই ৰাজ্যৰ সাতজনীয়া যুৱকৰ দলটো, কিন্তু লকডাউনৰ বাবে ৰাজ্যলৈ উভতিবলৈ বাহন নাপায় উপায়ন্তৰ হৈ নিজৰ কষ্টোপাৰ্জিত ধনেৰে এই যুৱকৰ দলটোৱে একোখনকৈ চাইকেল ক্ৰয় কৰিলে আৰু ইয়াৰ পাছতেই ইতিমধ্যে ৰাজ্য অভিমুখে ঢাপলি মেলিছে, যাত্ৰা অব্যাহত ৰাখিছে এই সাতজনীয়া যুৱকৰ দলটোৱে। হ'লেও চুপাক আন্ধ্ৰ প্ৰদেশক আসাম তৰপৰা দুখনত ব্যৱস্থা কৰিলোঁ, তাৰমানে হ'লেও আহি পাই আজিৰ পৰা অলপ পৰিল লওঁ। হ'লেও চুপাক আপুনি ষ্টাৰ্টিং কাক বওঁ বা মোলোকে চাৰজন গ্ৰুপ পালে এনেকুৱা বওঁ, সেই চাৰজন গ্ৰুপ চে চুপাক ষ্টাৰ্টিং 19 ডিমাপুৰাম ডিষ্ট্ৰিক্টে অক চিম কিন মাং চিম অকলে দুখতাৰ কাপে ইকানিছন আৰু খুদ্ৰ মোলোকে হিন আইডিয়াং কামা বিদম তাৰমানে হে কাৰণে তাৰমানে ভিডিঅ' চাম হেৰি কাল আদুজি বোলো আপুনি যিমান পাৰে দেখো পাকদাক দি চৰকাৰে সুবিধা চৰকাৰৰ পৰা আগম চাম দুয়াৰ বিতাৰিখে আমাৰ বা লাইক কমেণ্ট বিগেলা কা বিমূল্য চৰকাৰৰ পৰা অনুমতি কওঁ বোলো পাই যি পদক বিষয়কো আজি সা সুবিধাটোক লগা না আৰু সেই আমি দৃশ্যাংশ দেখুৱাইছোঁ। আৰু এই সাতজনীয়া যুৱকৰ দলটোৱে বাহন নাপায় লকডাউনৰ বাবে ৰাজ্যলৈ উভতিবলৈ বাহন নাপায় উপায়ন্তৰ হৈ নিজৰ কষ্টোপাৰ্জিত ধনেৰে এই যুৱককেইজনে একোখনকৈ চাইকেল ক্ৰয় কৰিছে আৰু ইতিমধ্যে যাত্ৰা অব্যাহত ৰাখিছে অসমলৈ বুলি এই সাতজনীয়া যুৱকৰ দলটোৱে। আৰু অন্ধ্ৰপ্ৰদেশত শ্ৰমিক হিচাপে কৰ্মৰত আছিল এই যুৱককেইগৰাকী আৰু লকডাউনৰ বাবে আবদ্ধ হৈ পৰিছিল অন্ধ্ৰপ্ৰদেশতেই এই সাতজনীয়া যুৱকৰ দলটো, আৰু উপায়ন্তৰ হৈ এই যুৱকৰ দলটোৱে কষ্টোপাৰ্জিত ধনেৰে একোখনকৈ চাইকেল ক্ৰয় কৰিছে আৰু সেই চাইকেলেৰে ইতিমধ্যে ৰাজ্যলৈ বুলি যাত্ৰা অব্যাহত ৰাখিছে এই সাতজনীয়া যুৱকৰ দলটোৱে।